Okay, to starting with the next part of Nelson Mandela. 10th May dawned bright and clear. For the past few days, I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration. I mean, 10th May, the date of the inauguration was 10th May. ঠিক আছে আৰু সেইদিনা দিনটো তাৰমানে ব্ৰাইট আৰু ক্লিয়াৰ আছিল আৰু কেইদিনমান আগৰ পৰাই মানে বিফৰ দ্য ডেট অফ ইনগ্ৰেশ্যন কেইদিনমান আগৰ পৰাই নেলছন মেণ্ডেলা ৱাজ ছাৰাউণ্ডেড মানে তেওঁৰ ইফালে সিফালে মানুহ আছিলে কি আছিলে ডিগনিটিজ আছিলে মানে ডাঙৰ ডাঙৰ কিছুমান মানুহ বেলেগ বেলেগ কাণ্ট্ৰিৰ মানুহবিলাকে তেখেতৰ লগত মিট কৰিছিলে অ'কে দ্য ইনগ্ৰেশ্যন উড বি দ্য লাৰ্জেষ্ট গেডাৰিং এভাৰ অফ ইণ্টাৰনেশ্যনেল লিডাৰ্ছ অন চাউথ এছিয়ান ছইল মানে ইনগ্ৰেশ্যনটোৱে প্ৰথম মানে ইণ্টাৰনেশ্যনেলি বহুত ডাঙৰ কি হ'ব গেডাৰিং হ'ব তাৰ আগতে ইণ্টাৰনেশ্যনেল মানুহবিলাকে ইমান ডাঙৰকৈ কেতিয়াও চাউথ এছিয়াত তাৰমানে নট এছিয়া চাউথ আফ্ৰিকাত gather kora nasile. Okay, so the inauguration was the first largest gathering. Okay, the ceremonies took place in the lovely sandstone amphitheater formed by the Union buildings in Pretoria. So itu ahe je quote hoisile ceremony to ceremony to quote hoisile in the amphitheater. So amphitheater was sandstone or tamane building hoy. Okay, for decades this had been the seat of white supremacy, and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. মানে আগতে এই এপিথিয়েটাৰটোত অকল মানে বগা মানুহবিলাকে বহিছিলে বগা মানুহৰহে গেডাৰিং হৈছিলে বাট ফৰ দ্য ফাৰ্ষ্ট টাইম এতিয়া ইয়াতে কি হৈছে মানে হোৱাইট চুপ্ৰিমেচিৰ পৰা ৰেইনব' গেডাৰিং মানে বিভিন্ন ৰঙৰ মানুহ আহিছে মানে কিছুমান বেছি ক'লা কিছুমান কম ক'লা কিছুমান বেছি বগা কিছুমান কম বগা তেনেকুৱা সেই গোটেই মানুহৰ যোনটো ৰং বিৰংগ গেডাৰিঙক মানে ৰেইনব' গেডাৰিং বুলি কৈছে অ'কে অফ ডিফাৰেণ্ট কালাৰ্ছ মানে বেছিকেলি ব্লেক এণ্ড হোৱাইট বেলেগ কালাৰটো থাকিব নোৱাৰে ন এজন মানুহৰ চ' ইট ইজ ফেচ তাৰমানে ৰেইনব' বুলি কৈছে অ'কে আৰু ফাৰ্ষ্ট কি কৈছে ডেম'ক্ৰেটিক নন ৰেচিয়েল মানে বগা ক'লা মানুহ নোচোৱাকৈ যোনটো মানে জাজমেণ্ট দিয়া যে যোনটো সঁচা সেইটোৱে সঁচা ৱেডাৰ ইট ইজ এ ব্লেক মেন অৰ এ হোৱাইট মেন যোনটো ভুল হৈছে সেইটো ভুল আৰু যোনটো শুদ্ধ সেইটো শুদ্ধ সেইটো সেনেকুৱা হৈছে নন ৰেচিয়েল গভৰ্ণমেণ্ট অ'কে অন দ্য লাভলি অটম ডে আই ৱাজ একম্পেনিড বাই মাই ডটাৰ জেনানি তো এইটো আহে যে নেলছন মেণ্ডেলাৰ জীয়েকৰ নাম কি আছিল অ'কে ইট ৱাজ হাৰ নেম ৱাজ জেনানি অন দ্য পডিয়াম মিষ্টাৰ ডি ক্লাৰ্ক ৱাজ দ্য ফাৰ্ষ্ট থ্ৰন এজ ইন ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট তো এইটো আহে যে প্ৰথমতে কোনে শপত গ্ৰহণ কৰিছিলে তো ইট ৱাজ মিষ্টাৰ ডি ক্লাৰ্ক আৰু তেখেত কেনেকৈ শপত গ্ৰহণ মানে কি কোনটো পোষ্টৰ কাৰণে শপত গ্ৰহণ কৰিছিলে এইটো ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট এতিয়া ডেপুটি প্ৰেচিডেণ্ট মানে যেতিয়া প্ৰেচিডেণ্টজন এবচেণ্ট থাকে তেখেতৰ মানে এবচেণ্টত কোনে চায় ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্টে চায় আৰু বাই চান্স এণ্ড এনি কেছ যদি ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট আৰু যদি প্ৰেচিডেণ্টে এবচেণ্ট থাকে তেতিয়া কোনে চাব দ্য ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্টে চাব অ'কে দেন Thabo Mbeki was sworn in as a first deputy president, okay? তাৰপিছত মানে Thabo Mbeki প্ৰথম deputy president হিচাপে শপত গ্ৰহণ কৰিল. When it was my turn, I pledged to obey and uphold the constitution and to devote myself to the well-being of the republic and its people. মানে যেতিয়া নেলছন মেণ্ডেলাৰ টাইম আহিল যেতিয়া নেলছন মেণ্ডেলাৰ টাৰ্ণ আহিল শপত গ্ৰহণ কৰাৰ কাৰণে তেখেতে কনষ্টিটিউশ্যনখনক শপত খাই তাৰমানে কৈছিল যে মই আই ডিভ'ট টু মাই চেল্ফ মোক এই কাণ্ট্ৰিখনক মানে ছপাই দিছোঁ আৰু আই হেভ ডিভ'টেড মাই চেল্ফ টু দ্য এছেম্বলড গেষ্ট এণ্ড দ্য ৱাচিং ৱৰ্ল্ড আই ছেড মানে তাতে যিমান মানুহ আছিলে আৰু মিডিয়া বা যিখিনি মানুহ গেডাৰিং কৰিছে তো তেওঁক এড্ৰেছ কৰিব তেখেতক এড্ৰেছ কৰি কি ভাষণ দিছিল তো ভাষণখিনি এইখিনি ভাষণখিনি নাও লেটছ বিগিন উইথ দ্য ভাষণ অফ নেলছন মেণ্ডেলা টুডে অল অফ আছ ডু বাই আৱাৰ প্ৰেজেঞ্চ হিয়াৰ কনফাৰ গ্ল'ৰি এণ্ড হোপ টু দ্য নিউ বৰ্ণ লিবাৰ্টি তাৰমানে আজি আমি একেলগে ইয়াতে গোট খাই আছোঁ তো কি গ্ল'ৰি মানে হেপিনেছ বা এচিভমেণ্ট অ'কে এণ্ড হোপ টু ফৰ এ নিউ বৰ্ণ লিবাৰ্টি মানে ফ্ৰীডম এখন নতুন নন ৰেচিয়েল গভৰ্ণমেণ্ট ফৰ্ম হৈছিলে এখন নতুন গভৰ্ণমেণ্টৰ ফৰ্ম হৈছিলে সেইকাৰণে নিউ বৰ্ণ বুলি কৈছে Out of the experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud. তাৰমানে এতিয়া কি কৈছে যে ইমান বছৰে বগা মানুহবিলাকে ক'লা মানুহৰ ওপৰত শাসন কৰি আহিছে বা অমানৱিকতা মানে দুৰ্ব্যৱহাৰ কৰিছে ঠিক আছে কিন্তু এতিয়াও তেখেতে কি কৈছে যে এতিয়া মই প্ৰেচিডেণ্ট হোৱাৰ কাৰণে মই ক'লা মানুহ হৈ বগা মানুহক অত্যাচাৰ নকৰোঁ আই উইল বি মানে এনেকুৱা এখন গভৰ্ণমেণ্ট ফৰ্ম কৰিম ৱেৰ অল দ্য পিপল উইল বি ট্ৰিটেড ইকুৱেল মানে সমান অধিকাৰ থাকিব বগা ক'লা সকলো সমান অধিকাৰ থাকিব বুলি তেখেতে কৈছে উই who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil তাৰমানে আগতে আমাক আমাৰ নিজৰ
চইলত মানে নিজৰ জন্মভূমিতে মানে আওকাণ কৰা হৈছিলে হয় নাই মানে বেয়া ব্যৱহাৰ কৰে তেওঁলোকক মানুহ বুলি গণ্য নকৰে বাট এতিয়া ফৰ দ্য ফাৰ্ষ্ট টাইম দে হেড গট দ্য প্ৰিভিলেজ We thank all our distinguished international guests for having come to take positions with the people of our country of what is after all a common victory for justice, for peace and human dignity. মানে মই যিমান ইণ্টাৰনেশ্যনেল মানুহ আহিছে মানে যিমান ইণ্টাৰনেশ্যনেল লিডাৰ্ছ বা ইণ্টাৰনেশ্যনেল ডিগনিটিজবোৰ আহিছে তেওঁলোকক মই ধন্যবাদ মানে হি থেংক টু অল দ্য ইণ্টাৰনেশ্যনেল পিপল কি কৈছে যে মানে ইট ৱাজ এ কমন ভিক্টৰী বা কমন জয় ফৰ অল দ্য কাণ্ট্ৰি পিপল তাৰমানে হয়নে এখন কাণ্ট্ৰি যদি স্বাধীন হৈছে ইন চেন্স অফ ৰেচিয়েল ডেমক্ৰেচি তো এইটো মানে অকল সেইখন দেশৰ বাবেই নহয় বেলেগ অন্যান্য দেশবোৰৰ বাবেও তাৰমানে ভাল খবৰ বা এটা ভাল কথা at least achieve our political emancipation, we please ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. Never, never and never again shall it be that this beautiful land will again experience the oppression of one by another. এইটো পেৰাগ্ৰাফটো আহে এইটো পেৰাগ্ৰাফটো আহে মানে নেলছন মেণ্ডেলাৰ ভাষণত এইটো পেৰাগ্ৰাফটো আহে যে এইটো কথা এইখিনি কথাৰ কাৰণে নেলছন মেণ্ডেলাই কি মিনিং কৰিছে তো এইটো বস্তুটো ভালকৈ পঢ়ি চাব The sun shall never set on so glorious a human achievement. Let freedom ruin. God bless Africa. তেখেতে কি কৈছে যে আমি এণ্ড এট লাষ্ট আমি কি কৰিম যে পলিটিকেলি ইমেঞ্চিপেশ্যন আৰু ফ্ৰীডম ফ্ৰম দ্য ৰেষ্ট্ৰিকশ্যন আমি যিমান ৰেষ্ট্ৰিকশ্যন আছিলে যে এজন কলা মানুহৰ ওপৰত যিখিনি মানে পাবন্দী লগাইছিলে হোৱাইট মানুহবিলাকে সেইবিলাক চব আমি নাশ কৰি দিম চব শেষ কৰি দিম আৰু আমি সকলো মানুহকে বগা কলা সকলোকে আমি কি কৰিম ৰিটায়াৰেট কৰিম ৰিটায়াৰ কৰা মানে লিবাৰেট কৰিম লিবাৰেট কৰা মানে টু মেক ফ্ৰী সকলোকে ফ্ৰী কৰি দিম পভাৰ্টি মানে হ'ল দৰিদ্ৰতা তো সেইবিলাক চব ঠিক কৰিম বুলি মানে ডিচাইড কৰিছে আৰু ডিপ্ৰিভেশ্যনৰ মিনিং দিয়া আছে ষ্টেট অফ নট হেভিং ওৱানছ ৰাইটফুল বেনিফিট মানে আগতে কি কৰিছিলে ব্লেক মানুহবিলাকৰ কোনো অধিকাৰ নাছিলে যিখিনি তেওঁলোকক থাকিব লাগিছিল সেইখিনিও তেওঁলোকৰ নাছিলে চ' সেইখিনি এতিয়া আমি মানে প্ৰভাইড কৰিম সেইটোৱে কৈছে আৰু এতিয়া মানে কোনো মানে ডিছক্ৰিমিনেশ্যন নহ'ব ৱেডাৰ ইন জেণ্ডাৰ অৰ ইন কালাৰ সেইটোৱে কৈছে আৰু এইখিনিও মানে কি কৈছে যে নেভাৰ এগেইন দিছ লেণ্ড মানে আৰু এইখন কাণ্ট্ৰি বা এইখন ভূমিয়ে কেতিয়াও অপাৰেশ্যন মানে শাসন এজনে আনজনৰ ওপৰত শাসন কৰিছে সেইটো যেন দেখা নাপায় সেইটোৱে কৈছে চ' আজিলৈ এইখিনিয়ে নেক্সট আমি আৰু কণ্টিনিউ কৰিম